কথা শুনিবতো লাগিবই, নহয় জানো? চিকিৎসালয়ৰ কথা কিবা? চিকিৎসালয়খন ঠিকে আছে, কথাটো হ'ল যে অকণমান বিষয়টো যে মাজুলীৰ চিকিৎসালয় পাঁচ বছৰ আগত যোনে দেখিছে তাতকৈ আজি চিকিৎসালয়ৰ অৱস্থা বহুত ভাল। কিন্তু আপোনালোকে যদি, বিশেষকৈ মই সাংবাদিকসকলক অনুৰোধ কৰিম যে এনেকুৱা ধৰণে আমি ইয়াৰ পৰা কৰিব লাগে যাতে ডক্টৰ থাকে। বৰ্তমান আমাৰ সাংবাদিকসকলৰ ভূমিকাটো এনেকুৱা যে ইয়াত ডক্টৰ আহিব ভয় কৰা হৈ যাব। আপোনালোকে এনেকৈ যদি গুৱাহাটী মেডিকেলতো যায় দুই চাৰিজন পেচেণ্ট আপোনালোকৰ সন্মুখত দেখা পাব যোন ডক্টৰৰ চিকিৎসালয় সন্তুষ্ট নহয়, কিন্তু গুৱাহাটীৰ সাংবাদিকসকলে এই কামটো নকৰে। আপোনালোকে যিটো গতিত মাজুলীৰ চিকিৎসাৰ ওপৰত আপোনালোকে নিউজ কৰি থাকে, এতিয়া মই যাকে ডক্টৰক পঠাওঁ ডক্টৰে কয় যে ইয়াত আহিলে সাংবাদিকে ধৰিব। অকণমান বিষয়টোৰ ওপৰত আপোনালোকে গঠনমূলকভাৱে চিন্তা কৰক। ডক্টৰৰ চাকৰিৰ অভাৱ নাথাকে, গতিকে ডক্টৰক মৰম এদি ৰাখিব লাগিব। স্থানীয় সাংবাদিকসকলে যিকেইজন ডক্টৰে ভাল কাম কৰে তাৰ নিউজ কৰিব লাগিব। পৰিৱেশটো যদি একদম ডক্টৰকেইজনক চেপাৰ উত্তেজনাৰ মাজত ৰাখি দিয়ে যে যিকোনো সময়তে কোনোবা এজন পেচেণ্ট ঢুকাব পাৰে, কাৰণ ডক্টৰটো ভগৱান কেতিয়াও হ'ব নোৱাৰে, গতিকে সকলো সময়তে যদি জঁপিয়াই পৰি আপোনালোকে বাতৰি কৰি দিয়ে ভয়ত ডক্টৰ নাহে, আপোনালোকে সেই দৃষ্টিভংগীটো চাব লাগিব। আপোনালোকে গুৱাহাটী মেডিকেলত যাওক, ডিব্ৰুগড় মেডিকেলত যাওক, ডাউন টাউনত যাওক, মেক্স হস্পিটেলত যাওক, এপ'ল' হস্পিটেল, ক'ব যে আমি ডক্টৰৰ ট্ৰিটমেণ্টৰ ওপৰত সন্তুষ্ট নহয়। সাংবাদিকেতো এইটো নিউজ নকৰে, আপোনালোকে এই ধৰণে জঁপিয়াই পৰে যে মই মাজুলীৰ ডক্টৰ পঠাব নোৱাৰোঁ, চবেই ভয় কৰা হৈ গৈছে। আৰু মেডিকেল ফেটাৰনিটিটো খুব সৰু ফেটাৰনিটি এটা, এক জেগাত কিবা এটা কথা ওলালে তাৰ মেছেজটো পূৰা গুচি যায়। সেইকাৰণে মই বিধায়ক মহোদয়কো কৈছোঁ, তেওঁ মাজুলীৰ সংগঠনসকলক মাতি আনি দুই এদিন আগতে মিটিং কৰিছে যে ডাক্তৰৰ হাতত ভুল হ'ব পাৰে, কাৰণ তেওঁতো ভগৱান নহয়, কিন্তু দহজনকতো সুস্থও কৰিছে। সুস্থ কৰাৰ কথাখিনিতো আমি টিভিত নানো। এই ডক্টৰবিলাকে আমাক ক'ভিডৰ পৰা নবচালে জানো? এই ডক্টৰখিনিয়ে অসমত গোটেই মহামাৰীটোৰ পৰা আমাক নবচালে জানো? গতিকে আপোনালোকে ডক্টৰ চামক একেবাৰে ভিলেইন বনাই দিলে, এটা মুখ্যমন্ত্ৰীয়েতো ট্ৰিটমেণ্ট কৰিব নোৱাৰে, MLAটো ট্ৰিটমেণ্ট কৰিব নোৱাৰে। গতিকে মই মাজুলীৰ সাংবাদিক মহলক হাতযোৰ কৰি অনুৰোধ কৰিম যে আপোনালোকে অকণমান ছমাহ চিকিৎসালয়কেইখন আমাৰ ওপৰত এৰি দিয়ক, ভাল হৈ যাব। কিন্তু এই ধৰণে কিবা এটা নিউজ এটা ওলালে তাৰ মেডিকেল ৰিপৰ্ট, ডক্টৰ ৰিপৰ্ট, ট্ৰিটমেণ্টটো, ইয়াতো প্ৰেছক্ৰিপশ্যনখন ল'ব লাগিব, লৈ গুৱাহাটীৰ এজন বিশেষজ্ঞক সুধিব লাগিব যে এইখন প্ৰেছক্ৰিপশ্যন এওঁ লিখাখন ঠিক আছেনে নাই। তেতিয়া দুদিনমান আগতে ইয়াত ছোৱালী এজনীৰ ট্ৰিটমেণ্টক লৈ সকলোৱে নিউজ কৰিছিল, কিন্তু এতিয়াতো DC ৰিপৰ্টত এটা সম্পূৰ্ণ বিপৰীত পিকচাৰ আহিছে যে ঘৰত দেউতাক মাকে ঔষধ খুওৱাটো বন্ধ কৰি দিছিলে। আগৰ পৰা যিটো মেডিচিন ডক্টৰে দিছিলে, ডক্টৰ সেই মেডিচিনটো দেউতাক মাকে বন্ধ কৰি দিছিলে। মই ৰিপৰ্টটো আজি আপোনালোকক দিবৰ কাৰণেও DC-ক কৈছোঁ। কিন্তু প্ৰত্যেকটা ডক্টৰসকল কি হয়, তেওঁলোকৰ চাকৰিৰ অভাৱ নাই। অলপ যদি ক'ৰবাত গম পায় যে ইয়াত মানুহৰ পৰা আমি কিবা বিপদৰ সন্মুখীন হ'ম, তেওঁলোক গুচি যায়, আমি জোৰ কৰি পঠালে ৰিজাইন দি দিয়ে। এটা কথা আপোনালোকে মনত ৰাখিব যে আজি যে আমি ইমান সুস্থ হৈ কথা বতৰা পাতি আছোঁ, তাৰ মূলতেতো ক'ভিডৰ সময়ত ডক্টৰসকলে কৰা চিকিৎসা। গতিকে মাজুলীত কালি মোক ইমান মৰম দিছে, একেখিনি মৰম যদি চিকিৎসকসকলক আমি দিয়াব পাৰোঁ আৰু তেওঁলোকেও যদি নিষ্ঠাৰে সৈতে কাম কৰে, ছমাহত বদলি যাব। এতিয়া মই দেখিছোঁ ছোৱালীজনীয়ে মোক কিবা এটা কৈছে, আপুনি ছোৱালীজনীক ইণ্টাৰভিউ লোৱা আৰম্ভ কৰি দিছে, আকৌ আজি আৰু নাই নাই আজি আকৌ দহগৰাকীয়ে ভয় খাই যাব ডক্টৰে, যে এনেকে হয় নেকি? বাকীতো অসমৰ কোনো জেগাতে ইমান ডক্টৰ নাথাকে, কম বেছি চব নাই নাই একো নাই, পজিটিভ নিগেটিভ নহয়, এই বস্তুটো ফোকাছ হ'লেই ডক্টৰবিলাকে ভয় খাই যায়, কাৰণ তেওঁলোকৰোতো পৰিয়াল থাকে নহয়। সেইকাৰণে মই ভাবোঁ যে আমাক ছমাহ সময় যদি দিয়ে, সংবাদ মাধ্যমে সহযোগিতা কৰে, দল সংগঠনে ইয়াত ডক্টৰ এজন আহিলে গামোচাখন পিন্ধাওক, মৰম কৰক, সত্ৰৰ প্ৰভু ঈশ্বৰসকলে তেওঁলোকক আশীৰ্বাদ কৰি দিয়ক, দেখিব ইয়াত সকলো ডক্টৰ আহি যাব। একো অসুবিধা নাই, ইয়াতে একো অসুবিধা নাই, চিটি স্কেন লাগে, আল্ট্ৰাচাউণ্ড লাগে, MRI লাগে, ছমাহত চব আনিব পৰা যায়, কিন্তু চলোৱা মানুহজনটো লাগিব। প্ৰত্যেকটো এটা ৰেডিঅ'লজিষ্ট এজন নাৰ্ছিং হোমত তেওঁ 5 লাখ টকা প্ৰত্যেক মাহত দৰমহা পায়,
মাজুলীত আহিলে তেওঁ 80,000 টকা পাব, 70,000 টকা পাব। তাৰমানে টেগৰ মনোবৃত্তিৰে ইয়াত আহিব কোনোবা আহিলে। আজিতো মইতো নেৰোঁ দৰমহা, আপুনি নেৰে, দৰমহা কমকৈ দিলে, কিন্তু তেওঁ 5,00,000 টকা পোৱা মানুহ এজন ইয়াতে 80,000 টকা দৰমহালৈ মাজুলী ৰাইজক সেৱা কৰিব আহিব। ভুলো হ'ব, দুটা তিনিটা ক'ৰবাত ভুলো হ'ব, কাৰণ ভুলটোতো যদি ইচ্ছাকৃতভাৱে ভুল নকৰে, অনিচ্ছাকৃতভাৱে মানুহ মাত্ৰেই ভুল হয়, কিন্তু তেওঁক আমি মৰম আৰু চেনেহৰ বান্ধোনেৰে বান্ধি ৰাখিব লাগিব। আৰু য'ত ভুল হ'ব, যদি সেই ভুল ইণ্টেনশ্যনেল হয়, তেতিয়াহ'লে আমি তাত শাস্তি ল'ব লাগিব। কিন্তু যদি ভুলটো ইণ্টেনশ্যন নহয়, ভুল হৈ গৈছে, তেতিয়াহ'লে তাক আমি ক্ষমাৰ দৃষ্টিৰে চাব লাগিব। গতিকে এইখিনি কথা যদি আমি নচাওঁ, তেতিয়াহ'লে পৰিৱৰ্তনটো আমি বিচৰা ধৰণে নহ'ব। মই বিধায়ক মহোদয়কো গুৱাহাটীত বুজাই পঠাইছিলোঁ, তেওঁ ইয়াৰ সংগঠনসমূহৰ লগত কথা বতৰা পাতিছে, অকণমান দিন আপোনালোকে DC-ৰ ওপৰত এৰি দিয়ক যে হস্পিটেলখন আপুনি ভালকৈ চলাওক, ছমাহ সময় এৰি দিয়ক, ধুনীয়া হৈ যাব। কিন্তু একদম এই মাত্ৰই যদি আপোনালোকে তাতে গম পায় যে কোনোবা এটাই টেবলেট খাই অলপ বমি কৰিছে, গোটেই যাক আপোনালোক দৌৰি যাব তাতে। কিন্তু যোৰহাটত দৌৰি নাযায়, গুৱাহাটীত দৌৰি নাযায়, আপোনালোকে লগে লগে দৌৰি যাব গোটেই যাক। গতিকে অলপ মই ভাবোঁ যে মাজুলীৰ ক্ষেত্ৰত আৰু বিশেষকৈ হস্পিটেলৰ ক্ষেত্ৰত সাংবাদিকসকলে অলপ নিজক অন্তৰ্মুখী দৃষ্টিভংগীৰে চোৱা উচিত।